নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল আজি মই আপোনালোকৰ কাৰণে এটি সুন্দৰ ৰেচিপি লৈ আহিছোঁ এই ৰেচিপিটো হৈছে সুজিৰ ৰেচিপি আপোনালোকৰ শিশুসকলক এনেদৰে বনাই খুৱাব পাৰে খুব সুন্দৰ আৰু খুব হেলদি হয় আহকচোন মই এই ৰেচিপিটোৰ বাবে কি লৈছোঁ আপোনালোকক দেখুৱা এই ৰেচিপিটো বনাবৰ কাৰণে প্ৰথমে আমাক লাগিব সুজি মই এনেদৰে এবাটি সুজি লৈ লৈছোঁ আৰু ইয়াত দিবৰ কাৰণে কি লৈছোঁ মই আপোনালোকক দেখুৱাও ইয়াতে মই কাজু বাদাম আছে কাজু কেইটামান লৈ লৈছোঁ আৰু সুগন্ধ আহিবৰ কাৰণে খোৱা কফু এটা লৈ লৈছোঁ ইয়াৰ আধাই দি দিব তেজপাত দুখিলা আছে চেনি লৈ লৈছোঁ জোখমতে কেঁচা বাদাম ইয়াতে মোৰ ঘি এবাটি আছে ঘি দিলে খুব টেষ্টি হয় সেইকাৰণে মই ঘি ইউজ কৰোঁ আৰু এয়া নাৰিকল মই এনেদৰে অকণমান ৰুকি লৈছোঁ আৰু সুজিখিনি খুব টেষ্টি হ'বৰ কাৰণে মই এনেদৰে সুজিত দিবৰ বাবে মই পানী ব্যৱহাৰ নকৰোঁ মই প্ৰায়ে মই এনেদৰে গাখীৰ ইউজ কৰিয়ে বনাওঁ গাখীৰ ইউজ কৰিলে খুব ভাল লাগে খাবলৈ সেয়ে মই গাখীৰে ইউজ কৰোঁ আপোনালোকৰ গাখীৰ নাথাকিলে পানীয়ে ইউজ কৰিব কোনো কথা নাই কিন্তু গাখীৰ দিলে খাবলৈ খুব টেষ্টি লাগে আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ এয়া মই কিচেনত গেছ অন কৰি লৈছোঁ ইয়াতে এখন কেৰাহী পাতি লৈছোঁ কেৰাহীখন গৰম হ'বলৈ দিম প্ৰথমে মই ঘি অলপ দি কাজু আৰু বাদাম কেইটা অলপ ভাজি ল'ম ইয়াতে ঘি দি দিছোঁ মই বাদাম কেইটা দিছোঁ কাজুখিনিও কাটি দিছোঁ এনেকৈ অলপ সময় ভাজি ল'ম কম জুইত ভাজিব যাতে ই দেই নাযায় এনেকৈ অলপ সময় ভাজিলেই হ'ল বহুত বেছি সময় ভাজিব নালাগে এতিয়া মই সুজিখিনি ইয়াতে দি দিছোঁ এনেকৈ লৰাই ভাজি থাকিব সুজিখিনি ভজা গ'লে খুব ধুনীয়া চেণ্ট এটা ওলায় আপোনালোকে গমেই পাব ভজা লাগি গৈছে সুজিখিনি ৰঙচুৱা ৰং আহিছে এই নাৰিকলখিনি যে আছিলে এইখিনি দি দিছোঁ অলপ এনেকৈ লৰাই দিম এনেকৈ অলপ সময় লৰাই থাকিব এতিয়া মই ইয়াতে এই যে গাখীৰখিনি আছিলে সেইখিনি জোখমতে ইয়াতে এড কৰাই দিছোঁ জোখ অনুসৰি মই ইয়াত চেনি ব্যৱহাৰ কৰিছোঁ আপোনালোকে নিজৰ জোখমতে চেনি ব্যৱহাৰ কৰিব এতিয়া মই এই ঘিখিনি ইয়াতে দি দিছোঁ সোৱাদৰ বাবে তেজপাত কেইখিলা আৰু এই ড্ৰাই নাটছখিনি ইয়াতে দি দিছোঁ এতিয়া ইয়াত কিছু সময় মই উতলিবলৈ দিম আৰু যে মই খোৱা কফু লৈছিলোঁ তাৰে অকণ দি দিছোঁ ইয়াতে মই কেৱল ইয়াক সুগন্ধৰ বাবেহে ইউজ কৰিছোঁ দেই ইয়াক নিদিলেও কথা নাই
শিশুসকলক আমি দোকানৰ ভজা পোৰা এই বস্তুবোৰ দিয়াতকৈ আমি এনেদৰে ধুনীয়াকৈ অলপ সময় খৰচ কৰি সুন্দৰকৈ বনাই দিব পাৰোঁ। খাদ্যৰ প্ৰতি আকৰ্ষণ বঢ়াবৰ কাৰণে আমি বিভিন্ন চেপ দি সিহঁতক দিব পাৰোঁ। আশা কৰোঁ মোৰ ভিডিঅ'টি চাই আপোনালোক উপকৃত হ'ব। লগতে মোৰ ভিডিঅ'বোৰ চাই কেনে লাগিলে জনাবলৈ নাপাহৰিব কমেণ্ট বক্সত। আৰু আগলৈ আগুৱাই যাবৰ বাবে মোক আপোনালোকে ছাপোৰ্ট কৰি যাব বুলি আশা কৰিছোঁ। ধন্যবাদ।